মোৰ নাম সপ্তদীপ বৰুৱা মই নগাঁও জিলাৰ কলিয়াবৰৰ হয় এই বছৰৰ লোকসেৱা আয়োগৰ পৰীক্ষাত মই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মই কৃতকাৰ্য হৈছোঁ আৰু এচিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে মোৰ ৰেংক হৈছে ফ'ৰ্টি এইট মই দুহেজাৰ বাইছ বৰ্ষৰ ডিচেম্বৰ মাহৰ পৰা মই লোকসেৱা আয়োগৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাইছিলোঁ আৰু দুহেজাৰ বাইছ তেইছ বৰ্ষৰ যি পৰীক্ষা হৈছিলে এ পি এছ চিৰ তাত মই ইণ্টাৰভিউলৈকে মই ছিলেকশ্যন হৈছিলে কিন্তু মোৰ ফাইনেল লিষ্টত মোৰ চিলেকশ্যন নহৈছিলে আৰু মই আকৌ পুনৰ লোকসেৱা পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰচনত চলালোঁ আৰু শেহতীয়াকৈ এইবাৰৰ ফলাফলত মই এচিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে উত্তীৰ্ণ হ'লোঁ সেই সময়ছোৱা মোৰ কাৰণে বৰ কঠিন আছিলে কাৰণ মেইনছ পৰীক্ষাৰ দুদিনৰ আগতে মোৰ দেউতাত ঢুকাইছে আৰু সেই সময়ছোৱাত আমাৰ সেই মই নিজেও বহুত ভাগি পৰিছিলোঁ আৰু মোৰ মা দাদা আৰু আমাৰ পৰিয়ালৰ যিমানখিনি মানুহৰ লগতে গাঁৱৰ আমাৰ গাঁওখনৰ যিমানখিনি মানুহ আছে আমাৰ ঘৰলৈ আহিছিলে সেই সময়ছোৱাত সকলোৱে মোক পৰীক্ষাত দিবলৈ কৈছিলে আৰু এটা মানসিকভাৱে মোক সমৰ্থন কৰিছিলে সকলোৱে তো সেই সময়ছোৱাত সেইকাৰণে মই এটা সাহস পাইছিলো লগতে আৰু ইয়াৰ লগতেও পূৰ্বৰ যিবোৰ প্ৰস্তুতি আছিলে যোৱা আগৰ বছৰো মই মেইনছ লিখিছোঁ গতিকে সেই পূৰ্বৰ প্ৰস্তুতিখিনিও মোক বহুতখিনি সহায় কৰিছে কোচিং মই যোৱা বছৰ যেতিয়া মই মেইনছ দিছিলোঁ তেতিয়া মেইনছৰ কাৰণে অসমৰ এখন আগশাৰী কোচিং প্ৰতিষ্ঠানৰ পৰা মই কোচিং লৈছিলোঁ অকল খালী মেইনছ পৰীক্ষাৰ কাৰণে কোচিং লৈছিলোঁ মোৰ নাম সপ্তদীপ বৰুৱা মই নগাঁও জিলাৰ কলিয়াবৰৰ হয় এই বছৰৰ লোকসেৱা আয়োগৰ পৰীক্ষাত মই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মই কৃতকাৰ্য হৈছোঁ আৰু এচিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে মোৰ ৰেংক হৈছে ফ'ৰ্টি এইট মই দুহেজাৰ বাইছ বৰ্ষৰ ডিচেম্বৰ মাহৰ পৰা মই লোকসেৱা আয়োগৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাইছিলোঁ আৰু দুহেজাৰ বাইছ তেইছ বৰ্ষৰ যি পৰীক্ষা হৈছিলে এ পি এছ চিৰ তাত মই ইণ্টাৰভিউলৈকে মই ছিলেকশ্যন হৈছিলে কিন্তু মোৰ ফাইনেল লিষ্টত মোৰ চিলেকশ্যন নহৈছিলে আৰু মই আকৌ পুনৰ লোকসেৱা আয়োগৰ পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলালোঁ আৰু শেহতীয়াকৈ এইবাৰ ফলাফলত মই এছিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে উত্তীৰ্ণ হলো সেই সময়ছোৱা মোৰ কাৰণে বৰ কঠিন আছিলে কাৰণ মেইনছ পৰীক্ষাৰ দুদিনৰ আগতে মোৰ দেউতা ঢুকাইছে আৰু সেই সময়ছোৱাত আমাৰ মই নিজেও বহুত ভাগি পৰিছিলো আৰু মোৰ মা দাদা আৰু আমাৰ পৰিয়ালৰ যিমানখিনি মানুহৰ লগতে গাঁৱৰ আমাৰ গাঁওখনৰ যিমানখিনি মানুহ আছে আমাৰ ঘৰলৈ আহিছিলে সেই সময়ছোৱাত সকলোৱে মোক পৰীক্ষাত দিবলৈ কৈছিলে আৰু এটা মানসিকভাৱে মোক সমৰ্থন কৰিছিলে সকলোৱে ত' সেই সময়ছোৱাত সেইকাৰণে মই এটা সাহস পাইছিলোঁ লগতে আৰু ইয়াৰ লগতেও পূৰ্বৰ যিবোৰ প্ৰস্তুতি আছিলে যোৱা আগৰ বছৰো মই মেইনছ লিখিছোঁ গতিকে সেই পূৰ্বৰ প্ৰস্তুতিখিনিও মোক বহুতখিনি সহায় কৰিছে কোচিং মই যোৱা বছৰ যেতিয়া মই মেইনছ দিছিলোঁ তেতিয়া মেইনছৰ কাৰণে অসমৰ এখন আগশাৰী কোচিং প্ৰতিষ্ঠানৰ পৰা মই কোচিং লৈছিলোঁ অকল খালী মেইনছ পৰীক্ষাৰ কাৰণে কোচিং লৈছিলোঁ মোৰ নাম সপ্তদীপ বৰুৱা মই নগাঁও জিলাৰ কলিয়াবৰৰ হয় এই বছৰৰ লোকসেৱা আয়োগৰ পৰীক্ষাত মই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মই কৃতকাৰ্য হৈছোঁ আৰু এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মোৰ ৰেংক হৈছে ফ'ৰ্টি এইট